গুৱাহাটীৰ এটা অন্ধকাৰ এটিএম। এটিএমটোত নাই কোনো পোহৰৰ সুব্যৱস্থা। পোহৰ নথকাৰ বাবে এটিএমৰ বুটামকেইটাও বিচাৰি নাপায় গ্ৰাহকে। মোবাইলৰ ফ্লাশলাইট জ্বলাই এটিএমৰ পৰা গ্ৰাহকে উলিয়াইছে টকা। গুৱাহাটী মহানগৰৰ এটি ৰোডত আছে এই লাইটবিহীন এটিএমটো। স্মাৰ্ট চিটি গুৱাহাটী মহানগৰীৰ এই দৃশ্যই এতিয়া সকলোকে হতবাক কৰিছে। নিশা হলেই এই এটিএমটোলৈ গ্ৰাহক আহিলে এতিয়া বিমূৰত পৰে। এটিএমটোৰ ভিতৰ ভাগত আন্ধাৰ হোৱাৰ বাবে সকলো গ্ৰাহকে ফ্লাশলাইট জ্বলাই এটিএমৰ পৰা পইচা উলিয়াব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু এই এটিএমটো ইমানেই অন্ধকাৰ যে গ্ৰাহকে এটিএমৰ বুটামো বিচাৰি নাপায়, আৰু যাৰ বাবেই এতিয়া মোবাইলৰ ফ্লাশলাইটটোতে সাৰথি কৰি এটিএমৰ পৰা উলিয়াইছে টকা। মহানগৰীৰ এটি ৰোডৰ পঞ্জাৱ নেশ্যনেল বেংকৰ এই এটিএমটোৰ দুৰৱস্থাই এতিয়া জ্বলা কৰা খুৱাইছে গ্ৰাহকক। হয় হয় হয়, কাৰণ ইয়াতে লাইটে নাই, লাইট নাই, লাইট নাই। দিনৰ ক্ষেত্ৰতো হৈ যায়, কিন্তু ৰাতিৰ ক্ষেত্ৰত নোৱাৰি। লাইট নাই, এইফালে ফ্লাশলাইটে কাম কৰিব লগা হৈছে, মোবাইলৰ ফ্লাশলাইটে। হয় হয়, ফ্লাশলাইট জ্বলাই এতিয়া কাম কৰিব লগা হৈছে। এতিয়া বাৰু অলপ আপোনালোকৰ কাৰণে পোহৰ আহিছে, আচৰিত ঘটনা। এনেকুৱা চাগে বহুত জেগাত হ'ব পাৰে, বেলেগ বেলেগ বেংকৰ ব্ৰাঞ্চতো হ'ব পাৰে, কিন্তু এইটোতো বহুত দিনৰ পৰা এটা চলি আছে, এইটো নাই, বহুত দিনৰ পৰা নাই। অসুবিধাটো হৈছে লাইট নাই, কাৰণে ফ্লাশ লৈ কিনি চাই কৰিব লগা হৈছে। ইমান ধুনীয়া জেগা গুৱাহাটীৰ মাজমজিয়াত এটা লাইট নাই, কিন্তু এটি ৰোড হয় ব্ৰাঞ্চ, এটি ওপৰতো তেওঁলোকৰ নিজৰে বেংক আছে, তলত এটিএম, কিন্তু নাই, লাইট নাই, ইয়াতে বহুত দিনৰ পৰা নাই। এইটো মই কিমান সঠিকৈ নাজানো, কিন্তু মাজে মাজে মই ইউজ কৰিব আহি আছোঁ, কিন্তু লাইটটো পোৱা নাই। সদায় মানে সদায় নহয়, মই মাজত আৰু দুই এদিন আগত আহিছিলোঁ, তেতিয়াও লাইট নাছিলে, ফ্লাশলাইট লাইট কৰিব লাগিছিল। পাৰিলেতো দিনৰ ভাগতে আহোঁ এতিয়া। লাইটে নাই, হ্যাঁ লাইট জ্বলাইছোঁ, তাৰপিছত এটিএমো খারাপ, হ্যাঁ না। ভিডিঅ' জাৰ্ণেলিষ্ট অমৰৰ সহযোগত গুৱাহাটীৰ পৰা মুস্তফিক হুছেইনৰ ৰিপৰ্ট, টাইম 8।